মুকলি হৈছিল হে মুকলিৰ তিনিটা দিনৰ পিছতে খহি পৰিল খহিল ফৰকাটিংৰ উৰণীয়া হেতুৰ বৃহৎ অংশ যান বাহন চলাৰ পাছতে ব্যাপক বিসংগতিয়ে দেখা দিছে এতিয়া হেতুখনত নিৰ্মাণকাৰী কোম্পানীৰ বিৰুদ্ধে তদন্তৰ দাবী কৰিছে স্থানীয় লোকসকলে যানজট আঁতৰি কিন্তু নাটৰিল বিড়ম্বনা মুকলিৰ তিনি দিনৰ পাছতেই খহিল ফৰকাটিংৰ উৰণীয়া হেতুৰ বৃহৎ অংশ গোলাঘাট ফৰকাটিংবাসীৰ দীৰ্ঘদিনীয়া সপোন নিথক কৰি শনিবাৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুকলি কৰিছিল এইখন উৰণীয়া সেতু কিন্তু গাড়ী চলাৰ পাছতেই উৰণীয়া সেতুখনত দেখা দিছে ব্যাপক বিসংগতিয়ে ভয়ংকৰভাৱে খহি গৈছে সেতুখনৰ কিছু অংশ এই ঘটনাৰ পাছতেই ক্ষোভত ফাটি পৰিছে স্থানীয় ৰাইজৰ লগতে দল সংগঠন উৰণীয়া সেতু নিৰ্মাণ কৰা কোম্পানীৰ বিৰুদ্ধে ৰাইজক লাগে উচ্চ পৰ্যায়ৰ তদন্ত উদ্বোধনৰ দুদিনৰ পিছতে আপোনালোকে দেখিবলৈ পাইছে যে উৰণীয়া সেতুখনৰ এটা অংশ সম্পূৰ্ণৰূপে বহি গৈছে আৰু এই ইয়াৰ যিসমূহ গাৰ্ডৱাল আছে সেই গাৰ্ডৱালসমূহ ফাটিবলৈ আৰম্ভ কৰি দিছে চৰকাৰ প্ৰশাসনক দাবী জনাইছোঁ যেতিয়ালৈকে এই বহি যোৱা অংশখিনি সম্পূৰ্ণৰূপে ৰিপেয়াৰিং নকৰে বা সম্পূৰ্ণৰূপে ইয়াৰ যিখিনি সমস্যা আছে সেই সমস্যাখিনি সমাধান নকৰে তেতিয়ালৈকে এই যান বাহন চলাচল সম্পূৰ্ণৰূপে বন্ধ ৰাখিব লাগে এয়া উৰণীয়া সেতু নে মৰণ ফান খুবত গৰজি উঠিল কৃষক মুক্তি সংগ্ৰাম সমিতি ব্ৰিজখনৰ গোটেই জেগাই জেগাই আপোনাৰ গোটেই তললৈ বহি যাব আৰম্ভ কৰিছে যিসমূহ ডিভাইডাৰ আছিলে সেই ডিভাইডাৰসমূহ খহিবৰ কাৰণে আৰম্ভ কৰিছে গতিকে ই এটা স্পষ্ট ইংগিত বহন কৰিছে যে হাইটেক নামৰ যি ব্যাগুম কোম্পানীয়ে যিধৰণে এই ব্ৰিজ নিৰ্মাণ কৰিছিলে এই ব্ৰিজখন নিৰ্মাণ কৰোঁতে বিভিন্ন ধৰণৰ বিসংগতি হৈছিলে আৰু ইয়াত কেলেংকাৰী হৈছে এই গাঁতটো লাহে লাহে বাঢ়ি গৈছে 80% এই ব্ৰিজখনৰ বেয়া হৈ গৈছে গতিকে এই ৰাস্তা সম্পূৰ্ণৰূপে এই ব্ৰিজৰ যাতায়াত বন্ধ কৰক আৰু যেতিয়া এই ব্ৰিজখনৰ সম্পূৰ্ণ বিসংগতি দূৰ হ'ব তেতিয়া এই ব্ৰিজখনে যাতায়াতৰ বাবে আমাক মুকলি কৰি দিবৰ কাৰণে আমি চৰকাৰ তথা প্ৰশাসনক আহ্বান জনাইছোঁ উৰণীয়া সেতুখন নিৰ্মাণত চৰকাৰে ব্যয় কৰিছিল 47 কোটি টকা হাইটেক নামৰ এটা কোম্পানীয়ে নিৰ্মাণ কৰিছিল উৰণীয়া সেতুখন গোলাঘাটৰ পৰা ইউনিচালীৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট হেলমেট নিপিন্ধি বাইক চলোৱা আৰক্ষীক প্ৰশ্ন কৰাৰ বাবে সাংবাদিকক গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰা হ'ল চিৰাঙৰ ঘটনাই টোলপাৰ লগাইছে এতিয়া সমগ্ৰ ৰাজ্যত আৰু আনহাতে টুইটযোগে ঘটনাক নিন্দা কৰি বাইক চলাওঁতে সকলো আৰক্ষীৰ লোককো হেলমেট পিন্ধাৰ কঠোৰ নিৰ্দেশ দিছে আৰক্ষী বিষয়া জি পি সিঙে প্ৰশ্ন কৰাৰ বাবে আৰক্ষীৰ প্ৰহাৰ চিকিৎসাধীন সাংবাদিক দুই অভিযুক্ত আৰক্ষীক ৰিজাৰ্ভ ক্লজ বঙাইগাঁও কোকৰাঝাৰকে ধৰি আৰক্ষীৰ বৰ্বৰতাৰ বিৰুদ্ধে সাংবাদিকৰ প্ৰতিবাদ জয়ন্ত দেৱনাথৰ ওপৰত যে বৰ্বৰভাৱে পুলিচে আক্ৰমণ কৰালে তেওঁৰ এটাই ভুল আছিল পুলিচৰ মতে যে তেওঁ প্ৰশ্ন সুধিছিলে প্ৰশ্নটো আছিল যে আপুনি হেলমেট পিন্ধা নাই কিয় পুলিচৰ কনষ্টেবল এজনক জয়ন্ত দেৱনাথে সুধিছিল যে আপুনি হেলমেট পিন্ধা নাই কিয় কিয়নো চৰকাৰে নিয়ম মানি দিছে যে সকলোৱে হেলমেট পৰিধান কৰিব লাগিব এইটো প্ৰশ্ন কৰাহে ভুল হ'ল জয়ন্ত দেৱনাথৰ হেলমেট নিপিন্ধাকৈ বাইক চলাই যোৱা দুই আৰক্ষী কনিষ্টবলক প্ৰশ্ন কৰাই কাল হ'ল বাসুগাঁৱৰ সাংবাদিক জয়ন্ত দেৱনাথৰ হেলমেট নিপিন্ধাকৈ বাইক চলোৱা আৰক্ষীৰ দৃশ্য মোবাইলত বন্দী কৰি থাকোঁতেই কুখ্যাত ডকাইতৰ দৰে দুই কনিষ্টবলে গুৰুলা গুৰুলকৈ মৰিয়াই খুনীয়া কৰিলে জয়ন্ত দেৱনাথক মই মোবাইলতে ওলাইছোঁ যে ভিডিঅ' ল'ম তো সেই সময়তে মানে মোক এটাক কৰি দিলে একদম বেয়াকৈ মোক মাৰিলে কণ্টিনিউৱাজ মোক মাৰিছে ইমান মাৰিছে পুলিচ মানে ডকাইতো কিজানি যদি ধৰে মানুহে এনেকৈ নামাৰে সি মই চিনি নাপাওঁ মই দেখাও নাই কোনোদিন ইয়াৰ আগত মনত নপৰে পিছত গম পালোঁ যে তাত বাসুগাঁও থানাৰ হয় অসম চৰকাৰৰ প্ৰশাসনিক বিষয়াৰ জৰিয়তে উচিত তদন্ত কৰি যাতে বিহিত ব্যৱস্থা কৰিব পাৰে যে অনাগত দিনত এই এনেকুৱা জঘন্য ঘটনা কোনেও অসমত সংঘটিত কৰিব নোৱাৰে তাৰ প্ৰতি চকু দৃষ্টি ৰাখিব লাগে অসমৰ প্ৰশাসনিক বিষয়াও ৰাখিব লাগে অসম চৰকাৰো ৰাখিব লাগে প্ৰশ্ন সোধাৰ বাবেই সাংবাদিকে আৰক্ষীৰ মাৰ খোৱাৰ খবৰ বিয়পি পৰাৰ পিছতেই শীৰ্ষ আৰক্ষীয়ে ৰিজাৰ্ভ ক্লজ কৰিলে অভিযুক্ত কনিষ্টবল প্ৰদীপ সাহা আৰু এল এন বৰ্মনক সাংবাদিকক প্ৰহাৰ কৰা বৰ্বৰকাণ্ডক গৰিহণা দি ঘটনাৰ বাবে টুইটাৰত খেদ প্ৰকাশ স্পেচিয়েল ডি জি পি জি পি সিঙৰ
লগতে বাইক চলাওতে প্রতিজন আরক্ষীকো হেলমেট পিন্ধার কঠোর নির্দেশ শীর্ষ আরক্ষী বিষয়াগৰাকীৰ। আরক্ষীৰ মাৰত গুরুতরভাবে আহত জয়ন্ত দেবনাথ সম্প্রতি চিকিৎসাধীন হয়ে আছে বঙাইগাঁওয়ের লোয়ার আসাম হাসপাতালত। বিপরীতে সাংবাদিকর নিরাপত্তার লগতে ন্যায় বিচারের দাবিত চিরাং আর কোকরাঝার জেলার সকল সাংবাদিকে সাব্যস্ত করেছে প্রতিবাদ। হেলমেট নিপিন্ধাক বাইক চলোয়া আরক্ষীয়ে সাংবাদিকক প্রহার করে ঘুণিয়া করা কাণ্ডই কেবল চিরাং অথবা কোকরাঝারেই নহয় সমগ্র রাজ্যজুড়ে সৃষ্টি করেছে তীব্র প্রতিক্রিয়ার। বঙাইগাঁওয়ের পর উপানন্দ শর্মার সহযোগত নিউজ ডেস্ক রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। এটা গুরুত্বপূর্ণ খবর। এবছৰত 1,00,000 নিযুক্তি সম্পূর্ণ নহয়। নিযুক্তির ক্ষেত্র কিছু বর্ষা তুতা হব পাৰে। 14 মার্চত রাজ্যিক বাজেট দাখিলের পূর্বে ঘোষণা করেছে বিত্তমন্ত্রী অজন্তা নিয়োগে বাজেটত সমাজের সর্বস্তরের আশা আকাঙ্ক্ষা প্রতিফলন ঘটার চেষ্টা করব বিত্তমন্ত্রীগিয়ে কলে। আর দিহা পরামর্শের বিত্ত বিভাগে মুক্তি করেছে ইমেইল। নির্ধারিত পুঁজি অনুসরি বাজেট প্রস্তুত করা হব বলে নিশ্চিত বিত্তমন্ত্রী অজন্তা নিয়োগ। রাজ্য সংগ্রহের পরিমাণ বৃদ্ধি করার লক্ষ্য লৈছে বিত্ত বিভাগে, আর এই লক্ষ্যে বিত্ত বিভাগের বিষয়া প্রশিক্ষণের বহিরাজ্যলৈ পঠোৱাৰো যুজা করেছে বিভাগটোৱে। বাজেট দাখিললৈ মাজত 5টা দিন থাকুতে এই ঘোষণা বিত্তমন্ত্রী অজন্তা নিয়োগের। আমি কেবিনেটত গোটেই বিত্ত বিভাগের ফালের মোক কমিটিখন করে দিছিলে, মূর অধ্যক্ষতা কমিটিখন হয়েছিল। আমি যান পদ আমি দিব লাগে আমি বিভাগবিলাক সেইমতে দি দিছো। আর ইতিমধ্যে কামবিলাকও আরম্ভণি হয়েছে, এটি কমিশন বনোয়া হয়েছে বা কমিশনবিলাকে করেছে, কিছু ডিপার্টমেন্ট তারপর এক্সেমশনও লৈছে স্পেশিয়াল কারণত। গতি আমি মুখ্যমন্ত্রী ডাঙরিয়াও কৈছে আপনাক যে আপনাকে ইতিমধ্যে মে মাহত প্রায় যথেষ্টখিন আমি নিযুক্ত দিব সক্ষম হোক। কিছু আপনাকে নিজেই দেখিছে এই অকান মানে কি হয় এই একবারে সহজ প্রক্রিয়া নহয়। তার মানে কি হচ্ছে কেডারবিলাক বেলেগ বেলেগ হয়ে থাকে, প্রত্যেকের সার্ভিস রোল বেলেগ, কেডার বেলেগ। এটা ধর মেডিকেল কলেজের পোস্টটো আজি ডাক্তার এজনের হেরিটো সিলেকশনটো ধরক আজি বেলেগ ডিপার্টমেন্টের সিলেকশনটো একে নহয়। এই কারণে কিছু তাত মানে আমি সিদ্ধান্ত লবলগিয়া হল, এই সিদ্ধান্তবিলাকে কিছু সময় লাগে। এটা আমি স্ট্রিমলাইন করে কমিশন করলো, আমি এখন বাজেটে আমি এবার সিদ্ধান্ত লৈছো যে মোটামুটি আমার ইয়াত যিমানখিনি পুঁজি হব আমি ধার্য করিম, সেই পুঁজিখিনি আমার খরচ হব লাগে। আর আমি কন্টিনজেন্সি আমার যে ফান্ড থাকে কন্টিনজেন্সি ফান্ডটো আমি কিছু বৃদ্ধি করব কারণে একটা চিন্তা চর্চা করছো, যাতে অতি সাংঘাতিক ধরনের যদি ক্রিটিক্যাল সিটুয়েশন ইমার্জেন্সি সিটুয়েশন কিনা একটা হল আমি কন্টিনজেন্সি ফান্ডের পর আমি সেই পুঁজিটি লো পো। কিন্তু সাপ্লিমেন্টারি ডিমান্ড দিয়ে বহাই বহাই থাক বাজেটবিল থাকলে পিছত কি হয় আমি পুঁজিটি খরচ করব নো, শেষত গিয়ে পেলে বাজেটখন বাল্কি হয়। কিন্তু সেই সব পুঁজিটি যদি আমি নাপাও তো কি হয় বাজেটত আমি ধার্য মতো টাকাখিনি খরচ নহয়। আর সেই কারণে এইবার সেইটা আমি বিশেষভাবে গুরুত্ব দিছো স্যালারি কম্পোনেন্ট কিমান লাগিব, এক্সপেন্ডিচার টু আমার এস্টাবলিশমেন্ট এক্সপেন্ডিচার ডিপার্টমেন্টবিলাকৰ কিমান লাগিব, সেন্ট্রেল গভর্নমেন্টের পৰা কিমান স্কিম সেন্ট্রেল সেক্টর পয়সা আহিব, স্টেট শেয়ার আমি কিমান দিব পাৰো, যাতে আমি ফাইনেন্স ডিপার্টমেন্টে আমি প্রিপেয়ার হয়ে থাকব পাৰো যেতিয়াই দ্য মোমেন্ট পয়সাটো আহিব আমি তেওঁলোকক যাতে স্টেট শেয়ার আমি লগে মুকলি কৰিব পাৰো, যাতে আমাৰ ফালৰ পৰা যাতে কোনো ধৰণৰ। পরবর্তী খবর, এক ব্রেকিং নিউজ। সেবার সচিব সলনি হয়েছে, সেবার সচিবর নতুন দায়িত্ব লাভ করেছে নরনারায়ণ নাথে। পুনৰ জনাম, সেবার সচিব সলনি নরনারায়ণ নাথক দিয়া হয়েছে নতুন দায়িত্ব সেবার সচিব হিসাবে। সেবার নতুন সচিব হিসাবে দায়িত্ব লব নরনারায়ণ নাথে। সময় এটা বাণিজ্যিক বিরতির। নমস্কাৰ, জেপে আৰু নিউজ 18 প্ৰেজেণ্ট ক্ৰিপ্টো কি সমাজলৈ আপোনালোক আটাইকে স্বাগতম। এই খণ্ডটিত আমি ক্ৰিপ্টো ট্ৰেডিঙৰ চাইকলজিক বুজিবলৈ চেষ্টা কৰিম, যাৰ পৰা আমি লোকচানৰ পৰা হাত সাৰিব পাৰোঁ। ফমো অৰ্থাৎ ফিয়াৰ অৱ মিছিং আউট। ফমো এনেকুৱা এটা অৱস্থা য'ত কেৱল লালসাৰ বাবে বিনিয়োগকাৰীয়ে বৰ্ধিত দামত ক্ৰিপ্টো কইন ক্ৰয় কৰি লয় আৰু যাতে কোনো প্ৰকাৰে সুযোগ নেহেৰুৱাৰ ভয়ত অতি সোনকালেই বিক্ৰী কৰি দিয়ে। বহু সময়ত বিনিয়োগকাৰীয়ে তেতিয়া বজাৰত প্ৰৱেশ কৰে যেতিয়া প্ৰাইচ বহুত হয় আৰু যেতিয়াই বজাৰ নিম্নগামী হ'বলৈ ধৰে তেতিয়াই ভয়তে বজাৰৰ পৰা প্ৰস্থান কৰে, যাৰ দ্বাৰা তেওঁলোক লোকচানৰ সন্মুখীন হয়। সাধাৰণতে হোৱা ভুলৰ পৰা সাৱধান।
লালসা নকৰিব। কিছু বিনিয়োগকাৰীয়ে অধিক মুনাফাৰ আশাত দীৰ্ঘ সময়লৈ ৰৈ থাকে, যাৰ দ্বাৰা তেওঁলোক লোকচানৰ সন্মুখীন হ'বলগীয়া হয়। মনত ৰাখিব, নিজৰ আৱেগক যাতে প্ৰশ্ৰয় নিদিয়ে। চাইক'লজিকেল চাপৰ পৰিপ্ৰেক্ষিতত চুক্তি কৰাৰ ক্ষেত্ৰত কিছু নিয়ম বনাই লওক, যেনে নিজৰ ৰিস্ক ৰিৱাৰ্ড টলাৰেঞ্চৰ হিচাপত প্ৰফিট টাৰ্গেট বনাই লওক। যিসকল ট্ৰেডাৰ্ছে নতুনকৈ আৰম্ভণি কৰি আছে তেওঁলোকে সৰুকৈ আৰম্ভ কৰক আৰু জেপেৰ দৰে কোনো অতি সহজ প্লেটফৰ্মত সীমিত ধনেৰে বিনিয়োগ কৰক, কিন্তু তাৰ পূৰ্বে ক্ৰিপ্টোৰ বেছিক্স বুজি লওক। এই টিপছসমূহ অনুকৰণ কৰি আপুনি ক্ৰিপ্টোত বিনিয়োগ কৰিলে লাভত থাকিব পাৰিব। আজিৰ খণ্ডটিত ইমানেই। পৰৱৰ্তী খণ্ডত ক্ৰিপ্টো সম্বন্ধীয় আৰু বহু আকৰ্ষণীয় খবৰ লৈ আহিম আপোনালোকৰ বাবে। ধন্যবাদ। সকলোকে হহুৱাই ভাল পোৱা টিং টং আজি অসহায়। জনতা ভৱনৰ সন্মুখত হুইল চেয়াৰত বহি অকলে স্বাস্থ্য বিভাগৰ বিৰুদ্ধে প্ৰতিবাদত নামি পৰিছে টিং টঙে। কাৰ্যালয়ে কাৰ্যালয়ে তাঁত বাতি কাঢ়িও স্বাস্থ্য বিভাগৰ কোনো সঁহাৰি পোৱা নাই জটিল ৰোগত আক্ৰান্ত টিং টং। জনতা ভৱনৰ সন্মুখত টিং টঙৰ প্ৰতিবাদ। হুইল চেয়াৰত বহি অকলে প্ৰতিবাদ সাব্যস্ত কৰিলে টিং টং নামৰ ব্যক্তিগৰাকীয়ে। সোমবাৰে পুৱা জনতা ভৱনৰ সন্মুখত চৰকাৰী পক্ষৰ বঞ্চনাৰ বিৰুদ্ধে হুইল চেয়াৰত বহিয়ে প্ৰতিবাদ সাব্যস্ত কৰিলে টিং টঙে। বিশেষভাৱে সক্ষম টিং টঙৰ ক্ষোভ স্বাস্থ্য বিভাগৰ বিৰুদ্ধে। এসময়ত অসমীয়া ভিচিডিৰ জৰিয়তে সকলোকে হহুৱাই ভাল পোৱা টিং টং আজি অসহায়। কেইবছৰমান পূৰ্বে এক জটিল ৰোগত আক্ৰান্ত হৈ সম্প্ৰতি হুইল চেয়াৰত বহিয়ে দিন কটাবলগীয়া হৈছে টিং টঙে। স্বাস্থ্যমন্ত্ৰী কিংবা স্বাস্থ্য বিভাগৰ কাৰ্যালয়ে কাৰ্যালয়ে সহায়ৰ হাত বিচাৰিও কোনো সঁহাৰি পোৱা নাই টিং টঙে। ব্যক্তিগতভাৱে দুই এজন লোকে সহায়ৰ হাত আগবঢ়ালেও চৰকাৰীভাৱে কোনো ধৰণৰ সঁহাৰি নোপোৱাত টিং টং উপায়ন্ত হৈ এনেদৰে প্ৰতিবাদ কৰিবলৈ বাধ্য হৈছে। জনতা ভৱনৰ সন্মুখত বহি মুখ্যমন্ত্ৰীক সহায়ৰ বাবে অনুৰোধ জনালে টিং টঙে। টিং টঙৰ বিশ্বাস, সকলোকে বিপদত সহায় কৰা মুখ্যমন্ত্ৰীয়ে তেওঁৰ অনুৰোধৰ প্ৰতি সঁহাৰি জনাব। ভাস্কৰ জ্যোতি হাজৰিকা, নিউজ 18 অসম নৰ্থ ইষ্ট। সজাগতা শিবিৰ পতা চৰকাৰী বিভাগ সজাগ নহল, খোদ চৰকাৰী বিভাগে ভুল কৰিলে মুখ্যমন্ত্ৰীৰ নাম। ডঃ হিমন্ত বিশ্ব শৰ্মাৰ পৰিৱৰ্তে মুখ্যমন্ত্ৰীৰ স্থানত ছপা কৰিলে সৰ্বানন্দ সোণোৱালৰ নাম। অসমৰ মুখ্যমন্ত্ৰী কোন, ডঃ হিমন্ত বিশ্ব শৰ্মা নে সৰ্বানন্দ সোণোৱাল? জুৰিয়াৰ আলি টাঙনিত ঢিং অগ্নি নিৰ্বাপক বাহিনীয়ে চলোৱা এক সজাগতা শিবিৰৰ বেনাৰে আপোনাৰো খেলি মেলি লগাব। চৰকাৰী বিভাগটোৱে আয়োজন কৰা সজাগতা শিবিৰটোৰ বেনাৰখনত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল হৈয়ে থাকিল। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ পৰিৱৰ্তে মুখ্যমন্ত্ৰীৰূপে লগালে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ ফটো সম্বলিত বেনাৰ। চিফ মিনিষ্টাৰ তেওঁৰ দিনতে এই বস্তুটো উলিয়াইছিলে, গতিকে তেওঁৰ এইটোতো ৰখা হৈছে, তেওঁৰ সন্মানটো ৰখা হৈছে। বেনাৰটো এইটো ধৰক আজি 10 বছৰ নালাগে 20 বছৰলৈকো থাকিব পাৰে। তেওঁ যিহেতু চিফ মিনিষ্টাৰ আছিলে তেওঁ এই কামটো কৰিছিলে, মক ড্ৰিল আৰু এৱেৰনেছ প্ৰগ্ৰেমৰ কাৰণে ৰাইজক সজাগ কৰিবৰ কাৰণে কৈছিলে, গতিকে সেইটোতো কোনো বেয়া উদ্দেশ্য তেওঁ নাছিল নহয়। গতিকে আমি তেওঁক সেইটো মানে তেওঁৰ যিটো আদৰ্শ চৰকাৰী বিভাগৰ এনে দায়িত্ব জ্ঞানহীন কাণ্ডই অঞ্চলটোত প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। ৰূপহী হাতৰ পৰা মোজামিল হক, নিউজ 18 অসম নৰ্থ ইষ্ট। ইয়াৰে সৈতে সময় হ'ল বিদায় লোৱাৰ। নমস্কাৰ।